শ্রীকৃষ্ণৰ গোপিনীসকলৰ প্ৰিয়া পৰীক্ষিত ৰাজাত বততি মুনি গোপীৰ কাৰুণ্য কৃপা ময় কৃষ্ণ স্নেহে বিৰিলে কমলাই মুখত শব্দচন লোতকে বেৰিলা দুই কমল তাকম্বাৰ প্ৰেমত বল হুয়াৱাতি গাৱে গাৱে গোপীক বোধ দেন্ত মাতি নখে হৃদয় ভক তৰ দেখি দুখ পিত বস্ত্ৰে সবাৰ মচিলা আখি মুখ অনেক মধুৰ বাক্য বুলন্তয়া চাখ কষ্ট এৰি খন্দুকাক কৰিলো পৰিহাস তোমাৰ প্ৰেম ভোক তিত ভৈলো বৈশ্য আজি মনোৰথ হবে পুৰিব অৱশ্য কৃষ্ণৰ বচনে যেন অমৃত বৰিষে উঠিল উৎসুকে সবে গোপী নিহৰিষে কৃষ্ণৰ সদয় দৃষ্টি দূৰ ভৈল তাপ গোপীক কিৰিলে পাছে জগতৰে বাপ অনেক সহস্ৰ গোপী ৰূপে অনুপম শুনাতা সম্বাৰ মুখ্য কিছু নাম ইন্দুমতী মদন মন জুৰি ৰত্নমালা পদ্মাৱতী কুন্তি কুমুদিনী চন্দ্ৰকালা ৰোহিণী ঘৰিণী স্বয়ং বৰি বিদ্যাধৰী মাধৱী ৰাধিকা মধুমতী মন্দোদৰী ভাগৱতী ভগৱতী গৌৰীৰতী ৰাম বসুমতী সতী লীলাৱতী তিলোত্তম সখী ৰুচি চম্পকল টিকা কাম পাশা কাদম্বিনী মদনদ মিনি মদালসা সুৰভিষু ৰসা কষৰুষা উষা সৰস্বতী ভৱানী ভূষিতা ভূমি ৰম্ভা প্ৰভাৱতী কুমুদাকা মদা মন্দাকিনী যুগন্ধৰী বিবুধা মুকুধা মেধা ধৰা বসুন্ধৰী অমিৰজৰা হবি বসুৰামা কমলোচনী চন্দ্ৰ ৰুচি শশী শ্যামা সুপ্ৰভা সুভগা সৌভাগিনী সুভাচলা ভূষণ ভীষণ ভ্ৰান্তি ভাৰতী উৎপলা ইন্দিৰা মন্দিৰা হীৰা তাপসী তৰুণী
কামিনী ভামিনী ভদ্রা ভূষণা ভবানী সুভদ্রা ভারতী ভাগীরথী ভানুমতী কাঞ্চন মালিনী কুমালিনী লীলাৱতী ইকব প্ৰমুখ্য গোপ যুৱতী যতে কৃষ্ণ কয়া বৰিৰংগ কৰিলা অনেক পূৰ্ণ কাম হৰি যদি জগত ঈশ্বৰ তথাপি সাধন্ত অতি প্ৰীতি ভকতৰ হাকি পাছে গোপ যুৱতীৰ ৰঞ্জি চিত কৰিলন্ত কৃষ্ণে কাম কেলি বিপৰীত কৃষ্ণৰ সদয় দৃষ্টি গোপী গণে দেখি আনন্দে প্ৰফুল্লমুখী ভৈলা সবে সখী দৰকাই লীলা গতি ভাৱ ভূৰি ভংগে কৃষ্ণ কৌশোভিতি ভোলে বেৰিলে কৰংগে হবাকো হৰিষে হৰি শান্ত হাসি হাসি কুন্দ কৰি সমসিতো দশৰ প্ৰকাশী ভৈল গোপ গোপীগণ যেন নক্ষত্ৰ মেলি চন্দ্ৰ সম প্ৰকাশন্ত কৃষ্ণ কৰি কেলি শ্যামৰু সিহি প্ৰীতমাখ বলয়া বাহুত হাকে হাৰে কেউৰ যেন মেঘত বিদ্যুত গলে জলৈ বজয়ন্তী পংকজৰ মালা বেঢ়ি গোবিন্দৰ গুণ গাৱৈ গোপবালা আপোনো গাৱন্ত গীত কামি নিমোহন ৰঞ্জিয়া ফুৰন্ত সিতু দীপ বৃন্দাবন মিলিল বসন্ত বায়ু বহৈ মলয়া কোকিলৰ কুহু কুহু ধ্বনি শুনিতয় পুষ্পৰ সুৰভিগন্ধে আমোদ মনত গুঞ্জৰে ভ্ৰমৰা মধু মানে উয়ামত যেন বিতুপন বনে ভ্ৰমি ভগৱন্ত গোপী সবসমে ক্ৰীড়িলন্ত অপৰ্যন্ত দেখি পাছে যমুনাৰ বালি সুকুমল পদ্মৰ সুৰভিৰ বাটে আতি সুশীতল গোপীগণ সংগে ৰংগে নমি লন্ত তাত কৌতুকে কৰিলা ক্ৰীড়া কৃষ্ণে অসংখ্যাত বাহু মেলি আলিঙ্গি গোপীক কত ধৰি কাহাৰো তনক নাখে পৰসন্ত হৰি মাতন্ত কাহাকো
কৰি পৰিহাস কাৰো মুখ নিৰেখি তুলন্ত কতো হাস হৰিকে সাৱতি কাকো ধৰি আংকুৱালি কাৰো দেন্ত চুম্বন বদনে বনমালি কাৰো বস্ত্ৰ লন্ত কাঢ়ি কৃষ্ণে বৰ্ষাই ধংগ হৈয়াতি বেকত গুপুত যতয়ংগ গোচান্ত কাঞ্চুলি উৎস কুচ দুই উদি হাতে ঢাকি থাকে কত লাজে চকু মুদি কৰে ধৰি কৰন্ত নকে নখে খেত কংকাল ৰুকুল কান্ত শাৰী খেত নেত হৈ অংগ উদাস কতিত নিকপতি আঁঠু কাৱতী চাবৈ কৰন্ত চপতি কাৰো মুখে দেন্ত চোৱা চুম্বনৰ চলে থাকে ধৰি ৰঙে গোপী গোবিন্দৰ গলে অগৰু সুৰভি ভুজ কতো কান্ধে লৈ ঘনে ঘনে আনি গোপ ৰমণী সুংগই শিৰত নয় কতো থবৈ পদ দুই আলগতে চুমা পাৰৈ কতো ভুল হুই কতো কামে মত গোপী কৃষ্ণ কলিংগে মুখ পংকজক যেনৈ পিয়ৈ নেত্ৰ ভুংগে যে যেই জীৱা বোলৈ আখি মাধৱক ধৰি তাকে আচৰন্ত ভকতৰ বৈশ্য হৰি আনন্দে গোবিন্দে গোপী কাৰিব কাৰব খাই কাম ৰমিলা শৰত ৰাতি অতি অবিশ্ৰাম কৰি আখু ৰভি জলে সন্তোষিলা মন মঠ নিৰন্তৰে গোপী ৰপুৰিলা মনোৰথ ভকতৰ পদে দেখাই মনুষ্য চেষ্টা গোপী কন শান্ত যেন ছায়া পুতলা আপুনি আনন্দ সিন্ধু জগত নিবাস কুচিত সুখত ন কোনয় অভিলাষ কামধেনু পালৰই সৰজিতু জন আচৈ ছাগলিত টান কোন প্ৰয়োজন অমৃত সাগৰ পাই কোনে খাৰ খাই আসন্তোক কৃষ্ণ ভকতৰ ইচ্ছা নাই পৰমই সৰজিতু ব্ৰহ্মাৰ নমস্য ভয়
ভৈলা ভক্তিতে গোপ গোপ যুৱতী ৰমস্যাও হেন জানি কৃষ্ণ কভ জীউ সবে নৰে স্ত্ৰীৰো দুৰ্জন ভাৱ শুনায়াত পৰে মাধৱত হন্তে সিটো মহামান্য পায়া বাঢ়ি গ'ল গৰ্ব সবে বোলৈ গোপ যাওঁ কৃষ্ণক কৰিলো বৈশ্য ৰূপে গুণে জিনি আমাৰ সমানয়ন নাহিক ভাগিনী পাছে পাছে ফুৰন্তয়া মাতহুয়া ভুল বুলন্ত বচন চাটু নচাৰন্ত কুল নবাধন্ত বাক্য আমি তৰিবা ভয় মাধৱ অধীন ভৈলা জানিলো নিশ্চয় আমাৰ সদিশয়া চৈ আৰু কোনো নাৰী পুৰৈ মন গৰ্পে সবে বাহুক আচাৰি কান্দহিয়া দম্ভত তিতনে দৈ ভৰি মাতিলেও নমাতৈ কৃষ্ণকথেষ কৰি মাধৱে সোধন্ত কথা কৰিব মান চকু পকা চাৱৈ মাত্ৰ নেদোষ মিধান নকৰ কথা খোটাকে থাকৈ পিঠি দি যেন কেৰুৱা কপি ৰৈ পাত্ৰ জেজি গোপীৰ পৰম সিটো অহম মম ভাৱ দেখি নকহিলা গয়া গোবিন্দৰ গাঁও বুলন্ত বাঘিল গৰ্ব মূৰ মান্য পায়াও মোকে আবে নগুণৈলং ঘিল কিনো মায়াও আগতে নেদেখৈ কিনো শুধ ভৈলা মতি দৰ্প চুৰ কৰো মুত বাহুক ভকতি ভকত নৰ মহা হিত চিন্তি মনে ভৈলায়ন্ত ধ্যান কৰি তৈতে তাৱক্ষণে কৃষ্ণকণে দেখি পাছে যত গোপনাদি খুজিলুৰি নপালে কমনে কবিচাৰি এৰি গলা প্ৰাণ প্ৰভু বুলি হৈলা ভয় আপোনাক কয় আপুনি গোপিনী গৰিষায় গৰ্ব কৰি কিনো দুটা চাৰি চকু খাইলো সিনো প্ৰাণ প্ৰভু কহা ততে হৰুৱাইলো লক্ষ্মীৰো বলভ তুতি জগত পতি তাহাংকু গেলিলো কিনো অন্ধ ভৈলা মতি নাথ তোমাকনে দেখি ফুটে প্ৰাণ দিন দায়াখিল কৃষ্ণ কৰা পৰিত্ৰাণ স্বভাৱে চঞ্চল স্ত্ৰীৰ নুধৰিবা দোষ
কক করিলা আমি কি করি তারো খাও হব বন্ধুতে জিয়া তোমাক কইলো খাদ কৃপাময় আমাক করা পরিহার হরি অবিঘনে হিয়া পুৰে ভক ভকি হাহা কৃষ্ণ প্ৰাণ বুলি কান্দৈ মকমকি কৰয়াতি সন্তাপে লাপ গোপী পাপৰি কৃষ্ণ কৃষ্ণ বুলি ফুৰৈ বালিত বাগৰি যুদ্ধ পকন পাজান হস্তি নিসকলে কৰয়া তৰাব মাতি স্বামী ৰবি কলে হা কৈক গৈলা নাথ নন্দেৰ কুমাৰ কমল লোচন দুখ মুচ নয়ামাদ্ৰ অৰণ্যত ৰাতি তয়ে তেক দিলা ক্লেশ কৃষ্ণ গুণ বনাকৈ ক্ৰন্দনয় শেষ কৰিলন্ত যিটো ক্ৰীড়া কৃষ্ণ মহাভাগ বিনোদ বিলাস লীলা গতি অনুৰাগ স্নেহ নিৰীক্ষণ হাস্য মুখ নয়ালাপ সুমৰি কৰিলা টাংক অনেক বিলাপ কৃষ্ণ গুণ সুমৰন্তে চিত্ত ভৈল মত চেতন নাহি একো গোপীৰ গাঁৱত উপজিল প্ৰেম পাখৰিল সিটো মৰ্ম কৰিবে লাগিলা সবে কেশৱৰ কৰ্ম কৃষ্ণ দয়াকাৰ কত কৰৈ লীলা গতি কৰি সদয় হাস্য চাৱৈকা কুপ্ৰতি মইকে কুহিদ কৃষ্ণ দেখা সখী গণ আনো অন্য বোলাই গোপী প্ৰমত বচন আশ প্ৰাণ সখী কৰো কৌতুক কেলি এহি বুলি গলা তয়া লিংগে মেলি মুকুনিছি নসময় নন্দৰ দন বাহু কুংগ ঘকি আছো অগৰু চন্দন কেহ বোলে আল কৃষ্ণ নকৰ বিলাপ কৰোৱাই খুব বান্ধৈ মধুৰ আলাপ মদন বিনোদে সন্তু শিৱতো কাঞ্চলি গোসাই বিধং শিৱয়া কেহ বোলে ভূমিছি নখ দেখ পিত বস্ত্ৰ গাৱে গলে মকৰ কুণ্ডল জলে প্ৰসন্ন বদন কিয়ন ৰস মুখ গোপীয়া লিংগন এই মতে বিফলে নেকব মত হুয়ে কৰৈ গোপী কৃষ্ণৰ
কত একথা নহুয়া গোপী প্রেম ভাবে আতি আটৰা গুণ গোবিন্দ গাৱে ঝরে নয় ঝরে নির নেত্রমা তিত ধরি পরে কৃষ্ণ কহু মরি উঠে মনে মসরে বিচারিয়া ফুল পক্ষী দিব্য বৃন্দাবনে কৃষ্ণ কৃষ্ণ বুলিয়াও মতয়াতি মনে বাহিরে ভিতরে জিতু কৃষ্ণয়া